right there on top of the moon. We could sit and do nothing. I wish we were both. To just fly away. I don't wanna care. Happy as a day. Just be here and I'm good. হে গাইজ, নমস্কাৰ সকলোকে। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো ভালেই বাৰু। এতিয়ালৈকে বৰ্তমানলৈকে ভালেই হৈ আছোঁ। আজি এতিয়া আমি যাবলৈ ওলাইছোঁ মাজুলী, এখন একদম বহুত বেছি ধুনীয়া ৰিজৰ্ট, টেকাচাং বুলি কয়। জানেই চাগে, বহুতে যিসকলে মাজুলীলৈ আহিছে সেইসকলে জানেই চাগে, মানে বহুত আছে যে সিহঁতক অলপ অলপ ফুৰালোঁ যিহেতু। কিন্তু এতিয়া ভাবিলোঁ সিহঁতে মানে টেকাচাং চাওঁ, টেকাচাঙলৈ এনেই যাওঁ, ভাল লাগে মানে তাক পৰিৱেশটো চাই পেলাই। সেইবাবে ভাবিলোঁ সিহঁতক তাৰপৰা এপাক আনোগৈ, নানিলে মানে বেয়া হ'ব আৰু, কোঠাটো যাওঁ যাওঁ কৰি আছে। সেইকাৰণে আজি ভাবিলোঁ তালৈ যাওঁ। গতিকে মই ভাবিলোঁ মই ভিডিঅ'টো আপোনালোকক অলপ অলপ দেখাওঁ, গতিকে মোৰ ভিডিঅ'টো আপোনালোকে চাই থাকিব। কাজিয়া লাগি আছে গাড়ীত বহিবলৈ, এয়া কাজিয়া, জেগা পোৱা নাই, এটা এটা অকণমান খোলা খোলা ল'লে হয়। অঁ ব আৰু আমি এয়া ওলালোঁ টেকাচাঙলৈ যাবলৈ। আজি সৌফালে সেয়া বৌ বহিছে আৰু লগতে আমি পোৱালিকেইটা বহিছোঁ পাছফালে। পোৱালি মানে মই পোৱালি নহয় আৰু, সিহঁতৰ লগত থাকি থাকি পোৱালি হৈ গৈছোঁগৈ। এজনীয়ে সেয়া হাই দিছে, তাই ব্লগত ওলাই বহুত ভাল পায়। আৰু এইখন কি জানেনে, এইখনেই হ'ল দৰিয়া দলং, মাজুলীৰ দৰিয়া দলং। আৰু ফাইনেলি এতিয়া আমি পালোহিয়া ডেকাচাং, আহি নামিছোঁ আৰু গাড়ীৰ পৰা। এইয়া চাওক, ইয়াত কিমান ধুনীয়া বতাহ হৈ আছে, নামিয়ে ভাল লাগিছে, মানে মই ভিতৰলৈ সোমোৱাই নাই বাৰু এতিয়া। এইয়া ছাইডতে এখন নদী, এইফালে সেয়া ডেকাচাং। এতিয়া মই দেখাই আছোঁ আপোনালোকক ভিতৰলৈ গৈ পেলাই ভিতৰৰ পৰিৱেশটো। ইয়াতে ইমান ধুনীয়া বতাহ হৈ আছে, নামিয়ে মানে ভাল লাগি গৈছে। এয়া আমাৰ ৰাইজ চব। আৰু আমি এতিয়া সোমাই গ'লোঁ ফাইনেলি ডেকাচাঙৰ ভিতৰলৈ। ডেকাচাঙৰ ভিতৰৰ আপোনালোকক পৰিৱেশটো মই এতিয়া দেখাম, কিমান বেছি ধুনীয়া লাগে আচলতে। ইয়ালৈ গৈ এইকাৰণেই ভাল লাগে, বহুত বেছি নেচাৰেল হয় দেখিবলৈ জেগাকণ। আগফালে এখন নদী আছে ৰিজৰ্টখনৰ ফ্ৰণ্টতে, তাত আৰু তাতকৈ বেছি ভাল লাগে। আপোনালোকে ভিডিঅ'টো লাষ্টলৈ দেখিব যে ডেকাচাঙলৈ সোমাই যোৱা যিটো ৰাস্তা, ছাইডৰ গছ গছনিৰ মাজেদি গৈ পেলাই মোৰ চবতকৈ বেছি ভাল লাগে। সেইবাবে মই ডেকাচাঙলৈ প্ৰায়ে গৈ থাকোঁ বুলি ক'লেও ভুল নহয়, আৰু সিহঁতকো মই ফুৰাবলৈ লৈ গ'লোঁ। এতিয়া মই আপোনালোকক অকণমান অকণমান ইয়াৰ মাজৰ যিটো ভিউ হয় মানে ডেকাচাংখনৰ ভিতৰতো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে মোৰ ভিডিঅ'টো ধুনীয়াকৈ চাই থাকক, আৰু লগতে যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক নিশ্চয় কৰিব। চাওক চাৰিওফালে কিমান ধুনীয়া সুন্দৰ পৰিৱেশ, গছ গছনিৰ মাজতে ধুনীয়াকৈ ৰিজৰ্টখন সজাইছে, আৰু ইয়াত যথেষ্ট মানুহ আহি থাকে। এতিয়াও চাগে প্ৰায়বিলাক মানুহ আছে, বাহিৰৰ পৰা গাড়ীখন দেখি আমি ধৰিব পাৰিছোঁ যে মানুহ নিশ্চয় ইয়াত থাকি আছে। আপোনালোকে ইয়াত ধুনীয়াকৈ থাকিবও পাৰে কেতিয়াবা যদি মাজুলীলৈ আহে, ডেকাচাংখন আপোনালোকে নিশ্চয় চাব। আৰু প্ৰায়ে মাজুলীলৈ অহা মানুহ মই জনাত প্ৰায় ডেকাচাঙত থাকি বেছি ভাল পায়। আৰু এতিয়া আমাৰ ৰাইজে এয়া ভাগে ভাগে ফটো মাৰিছে, এয়া সেইফালে ফটো, এইফালে ফটো, এইফালেও ফটো, এইফালে চাই দিয়া ইমান ফটো মাৰিছে। কেলৈ মাতিছিলা এগৰাকী? জোলনা, জোলনা খেলিছে এগৰাকীয়ে। অ' ৰীল বনাইছে নেকি, ফটো মাৰিছে মানে ধুনীয়াকৈ। তাঁতৰো চিষ্টেম কৰি থৈ তাঁত বৈ আছে বাইদেউ এগৰাকীয়ে, এইফালেও তাঁত লগাই থৈছে, এইফালেও তাঁত লগাই থৈছে। ইয়াতে ধুনীয়াকৈ তাঁতৰ এইবিলাক কি বিকিবলৈ কৈছে ন, এইবোৰ পাটৰ ন? অঁ
কেনেকুৱা লাগিলে ডেকা চাঙলৈ আহি? ভাল লাগিলে, হেপী হৈছে নে? আজি এগৰাকী আজি মানে ঘৰলৈ যায়গৈ দেই, ঘৰলৈ যায়গৈ, কিন্তু আজি এতিয়া ফুৰাবলৈ আনিম বুলি কোৱাৰ লগে লগে ঘৰলৈ নোযোৱা হৈ থাকিলে, এতিয়া তাই হেপী হৈ আছে মানে ফুৰোৱাৰ লগে লগে। এতিয়া ঘৰ পোৱাৰ পিছত আকৌ অভদ্ৰামী আৰু ঘৰলৈ যাওঁগৈ যাওঁগৈতো হ'ব আৰু। আমাৰো এতিয়া ফুৰি চাকি হৈছে আৰু আমি যামগৈ বুলি ভাবিছোঁ এতিয়া ঘৰলৈ। হ'লেও চাই মেলি আছোঁ, ভাল লাগিছে। এইফালে আপোনালোকক এইফালৰ ভিউটো দেখাই দিছোঁ দেই, এয়া এফালেও ধুনীয়াকৈ ঘৰ চৰ হেৰি কৰি থোৱা আছে, আৰু এফালে আপোনালোকক য'ত মনগীত ফেষ্টিভেল, এতিয়া মই আপোনালোকক আৰু এটা ভিউ দেখাম য'ত মনগীত ফেষ্টিভেল যে হৈ থাকে, আপোনালোকে দেখি থাকে মনগীত ফেষ্টিভেল হয় মাজুলীত ধুনীয়াকৈ। এই ডেকাচাঙৰ ফ্ৰণ্টতে হয় আচলতে মনগীত ফেষ্টিভেল, ডেকাচাঙতে হয় বুলি ক'ব পাৰি। এইফালে সেই মানে এই জেগাকণত হয় আচলতে, মুখাখন যে আছে সেইকণতে আচলতে মনগীত ফেষ্টিভেল হয়। এফালে এখন ধুনীয়া নদী, বৰ ধুনীয়া লাগে জেগাকণ আচলতে। এতিয়া ওলালোঁ এয়া ডেকাচাঙৰ পৰা যাবলৈ, এতিয়া ক'ত যাম নাজানিম আৰু দেই। এতিয়া ক'ত যামনো আমি, আমি ক'ত যামনো এতিয়া, আমাৰ গাড়ীত মানুহজনো বহি আজৰি, ক'ত যাম, ক'ত যাম এতিয়া আমি? এতিয়া আমি গৈ থাকিম ক'ৰবাত খোৱাব বোলে গৰিমাই, তো খাম। মই খোৱা মানুহহে, মই খামগৈ এতিয়া ক'ৰবাত খোৱালে। অলপ আগতে কোৱা ডেকাচাঙলৈ অহা ৰাস্তাটোৱেই হ'ল এইটো, যাৰ কাৰণে মোৰ ডেকাচাঙলৈ গৈ বহুত বেছি ভাল লাগে। আপোনালোকে দেখিলে আপোনালোকৰো বহুত বেছি ভাল লাগিব, কাৰণ চাৰিওফালে সেউজীয়া। আৰু লগতে ঘূৰি আহোঁতে ল'লোঁ অকণমান মাছ, আজি আমি ল'লোঁ ৰূপচন্দা মাছ। আপোনালোকে কি বুলি কয় মোক জনাব কমেণ্টত, ঠায়ে ঠায়ে এই মাছটোৰ নামটো অলপ বেলেগ বেলেগো হোৱা শুনিছোঁ। আৰু লগতে এইকেইটা আনিলোঁ পোৱালিকেইটালৈ, আৰু মই এতিয়া ভিডিঅ'টো পালোঁ চুবিদায়। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।